Namaskar, my Mintu Reka. Are we Mohotot Lohisu, Razobakilokabata, Group Topurno Hobor? Are we Hobor Kita? Agoraki, Homor Naguri is a Zonato Arusuato, Tento Daito, a pass minute news skater, Hampunoko is Sidekibo, Zodianequa news upon Nitu Visari, the ACNL to subscribe Kuribolo in Napa Hudi, and the Lohisu Azir Potom to Hobor. Warwazir Potom to Lohisu at a big breaking news Razobakilo, Apuni vaccine or Dichoto dos Lolen and I. যদি নাই লোৱা তেনেহলে আপোনাৰ বিপদ নিশ্চিত যদি দ্বিতীয়টো ডোজ লোৱা নাই তেতিয়া আপোনাৰ বাবে বন্ধ হ'ব আজিৰে পৰা ৰাজহুৱা স্থানৰ দুৱাৰ আৰু ইপিনে মন কৰিব যে যদি দ্বিতীয়টো ডোজ লোৱা নাই তেতিয়া ৰেল যাত্ৰা কৰিব নোৱাৰিব লগতে বাছ যাত্ৰাও বন্ধ আপোনাৰ বাবে মাত্ৰ দুৱাৰ খোলা থাকিব হাস্পতালৰ মনত ৰাখিব নো ভেকচিন নো এন্ট্ৰি আজিৰে পৰা কঠোৰ হৈছে হিমন্ত সরকার এই মুহূৰ্তত জনাইছো এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ ভেকচিন নললে নাপাব আপুনি বিনামূলীয়া কোভিড চিকিৎসা আজিৰে পৰা ভেকচিন নললে হাস্পতালত বিনামূলীয়া কৈ নাপাব কোভিডৰ চিকিৎসা আৰু বিনামূলীয়া কৈ চিকিৎসা লাভৰ বাবে আপুনি লব লাগিব দুপালি ভেকচিন এই বিষয়ক লৈ আজি কঠোৰ হৈছে জিএমচিএইচ কৰ্তৃপক্ষ আৰু ইপিনে মন কৰিব যে মাত্ৰ দুটা দিনত কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে ৰাজ্যত আৰু আগন্তুক সপ্তাহত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আৰু তাকেই লৈ এতিয়া হিমন্ত সরকার কঠোৰ হৈছে যদি ভেকচিন লোৱা নাই তেতে অতি শীঘ্ৰে ভেকচিন লওক আৰু এই মুহূৰ্তত লৈ হিছো এটা অতিকৈ ভয়ংকৰ খবৰ এটা উদ্বেগজনক বাতৰি ৰাজ্যবাসীৰ বাবে এই বাতৰিটো ৰাজ্যবাসীয়ে মন কৰিব ৰাজ্যত বৃদ্ধি পাইছে কোভিডৰ ভয়ংকৰ পৰিস্থিতি আৰু ইপিনে পাঁচখন জিলাত যে ভয়ংকৰভাৱে বৃদ্ধি পাইছে কোভিডৰ পৰিস্থিতি এই মুহূৰ্তত জনাইছো এটা বিগ ব্ৰেকিং নিউজ পাঁচখন জিলাত যে ভয়াৱহ হৈ পৰিছে কোভিড পৰিস্থিতি অসমৰ পাঁচখন জিলাত 1000ৰো অধিক আক্ৰান্তৰ সংখ্যা আৰু ইপিনে মন কৰিব যে কেৱল কামৰূপ মেট্ৰতে 10টা দিনত বিগত 10 দিনত 7000তকৈ অধিক লোক আক্ৰান্ত হৈছে কোভিডৰ তৃতীয়টো লহৰত ৱালৱানাতে কামৰূপ গ্ৰাম্য কাছাৰ জোৰহাট ডিব্ৰুগড়ত কোভিডে লৈছে অতিকৈ ভয়ংকৰ ৰূপ আৰু ইপিনে যদি কাছাৰৰ কথা কবলৈ যাওঁ বিগত 10 দিনত 1565 জন আক্ৰান্ত হৈছে কোভিডৰ তৃতীয়টো লহৰত আৰু ইপিনে জোৰহাটত 1271 জন নতুনকৈ আক্ৰান্ত হৈছে কোভিডত ডিব্ৰুগড়ত 1133 জন কামৰূপ গ্ৰাম্যত 1066 জন আক্ৰান্ত আৰু ইপিনে বাতৰিটো পুনৰবাৰ মন কৰিব যে 6 জানুৱাৰীৰ পৰা ক্ৰমাত দ্ৰুত গতিত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ আৰু শনিবাৰে তৃতীয়টোত প্ৰথমবাৰৰ বাবে সৰ্বাধিক আক্ৰান্ত হৈছে ৰাজ্যত আৰু এই মুহূৰ্তলৈকে সমগ্ৰ অসমত 9.88% লৈ ৰাজ্যত বৃদ্ধি পালে পজিটিভিটিৰ ৰেট মাত্ৰ 24 ঘণ্টাতে কোভিডত আক্ৰান্ত হৈছে 3390 জনকৈ লোক ৰাজ্যত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কোভিডে আৰু এই মুহূৰ্তত লৈ আহিছো ক্ৰিকেট প্ৰেমীসকলৰ বাবে এটা বিগ ব্ৰেকিং নিউজ অধিনায়ক পদৰ পৰা পদত্যাগ বিৰাট কোহলি টি-20 এডুনিয়া আৰু টেষ্ট শৃংখলাৰ পৰাও অধিনায়ক পদৰ পৰা পদত্যাগ কৰিলে বিৰাট কোহলিয়ে এই মুহূৰ্তত জনাইছো ক্ৰিকেট প্ৰেমীসকলৰ বাবে এটা ডাঙৰ খবৰ টেষ্ট ক্ৰিকেটৰ অধিনায়ক পদৰ পৰা আজি বিৰাট কোহলিৰ পদত্যাগ আজি ছচিয়েল মিডিয়াৰ জৰিয়তে এই কথা জনালে বিৰাট কোহলিয়ে শেহতীয়াকৈ দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে টেষ্ট চিৰিজত পৰাজিত হৈছিল টীম ইণ্ডিয়া আৰু তাৰ পিছতে নিজৰ ছচিয়েল মিডিয়াৰ জৰিয়তে পদত্যাগ কৰি সকলোকে ধন্যবাদ জনালে বিৰাট কোহলিয়ে বিগত 7 বছৰ ধৰি অধিনায়ক পদত আছিল ক্ৰিকেটাৰগৰাকী আৰু এতিয়া বিদায় আৰু এই মুহূৰ্তত লৈ আহিছো এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এই বাতৰিটো সকলোৱে মন কৰিব কৰোনাৰ সংক্ৰমণৰ কবলত পৰি 1.5 ইঞ্চি চুটি হৈ গ'ল পুৰুষাংগ অৰ্থাৎ যৌনাংগ যুৱকৰ দাবীত এতিয়া স্তম্ভিত হৈ পৰিছে গৱেষক এই মুহূৰ্তত জনাইছো এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ অতিকৈ গুৰুত্বপূৰ্ণ বাতৰি এই বাতৰিটো সম্পূৰ্ণকৈ মন কৰিব কৰোনা ভাইৰাছৰ কবলত পৰি হাওফাওৰ সৈতে হোৱা কথাটো সকলোৱে জানে আৰু তদুপৰি গৱেষকসকলে আন অংগ প্ৰত্যংগৰ ক্ষতি হোৱাৰ সম্ভাৱনাও ব্যক্ত কৰি আহিছে কিন্তু কৰোনাৰ সংক্ৰমণৰ ফলত পুৰুষৰ যৌনাংগ চুটি হৈ যাব পাৰেনে আমেৰিকাৰ
এক যুবকৰ এনে দাবীক লৈ এতিয়া স্তম্ভিত হৈ পৰিছে গৱেষক দৰাচলতে ঘটনাটো কি আমেৰিকাৰ 30 বছৰীয়া এই যুৱকজন কৰোনাত আক্ৰান্ত হৈ হাস্পতালত ভৰ্তি হয় আৰু অৱশেষত সম্পূৰ্ণ সুস্থ হৈ উঠে কিন্তু তাৰ পাছতে তেওঁ আৱিষ্কাৰ কৰে যে তেওঁৰ পুৰুষাংগ শিথিল হৈ পৰিছে আৰু ইয়াৰ বাবে তেওঁ চিকিৎসা আৰম্ভ কৰে চিকিৎসা আৰম্ভ হোৱাৰ সময়তে যুৱকজনে লক্ষ্য কৰে যে তেওঁৰ লিংগ পূৰ্বতকৈ কমেও 4 চেণ্টিমিটাৰ অৰ্থাৎ 1.5 ইঞ্চি চুটি হৈ গৈছে বাৰু ইপিনে যুৱকজনে হাউ টু ডু ইট নামৰ এক যৌনতা বিষয়ক পডকাষ্টত এই বিষয়ে সদৰি কৰি জনাই অসুস্থ হোৱাৰ পূৰ্বে মোৰ গোপনাংগ খুব ডাঙৰ নহ'লেও স্বাভাৱিক আছিল কিন্তু এতিয়া দেখিছোঁ এইটো প্ৰায় 1.5 ইঞ্চি কমি গৈছে আৰু চিকিৎসকসকলে কৈছে এই পৰিৱৰ্তন স্থায়ী ইয়াৰ ফলত বিশেষ একো নকটে যদিও ই আত্মবিশ্বাস হ্ৰাস কৰিব বাৰু ইপিনে বাতৰিটো পুনৰবাৰ মন কৰিব যে বিগত বছৰত লেনচেট মেডিকেল জাৰ্নেলত প্ৰকাশ পোৱা এখন গৱেষণা পত্ৰত কোৱা হৈছিল যে 28 দিনৰ অধিক সময় ধৰি কৰোনাত আক্ৰান্ত হৈ থকা 3,700 ৰোগীৰ ওপৰত পৰীক্ষা কৰি দেখা গৈছিল যে তেওঁলোকৰ শৰীৰত নানা ধৰণৰ দীৰ্ঘস্থায়ী ক্ষতি হৈছে আৰু সকলো মিলি পেলাই 200তকৈও অধিক লক্ষণ ধৰা পৰিছিল আৰু তাৰ ভিতৰত পুৰুষৰ যৌনাংগ বা অণ্ডকোষৰ আকৃতি চুটি হৈ যোৱাৰ দৰে ঘটনাও আছিল আমেৰিকান যুৱকৰ নতুন দাবীয়ে পুনৰ সেই গৱেষণাৰ বিষয়টো সজীৱ কৰি তুলিলে বাৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা বিগ ব্ৰেকিং নিউজ ৰাজ্যবাসীলৈ আধাৰৰ সৈতে পান কাৰ্ড লিংক কৰিলে নে নাই যদি কৰা নাই তেন্তে নিষ্ক্ৰিয় হৈ পৰিব পান কাৰ্ড এই মুহূৰ্তত জনাইছোঁ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ আধাৰ কাৰ্ডৰ সৈতে আপোনাৰ পান কাৰ্ডখন লিংক নকৰিলে নিষ্ক্ৰিয় হৈ পৰিব পান কাৰ্ড আৰু এতিয়ালৈকে যদি লিংক কৰা নাই তেন্তে 31 মাৰ্চৰ পিছত নিষ্ক্ৰিয় হৈ পৰিব পাৰে আপোনাৰ পান কাৰ্ডখন চৰকাৰে পুনৰবাৰ সময়সীমা বৃদ্ধি কৰিছে আৰু 31 মাৰ্চৰ ভিতৰত আপোনাৰ আধাৰ কাৰ্ডখন পান কাৰ্ডৰ লগত লিংক কৰিব যদি নকৰে 31 মাৰ্চৰ পিছত আপোনাৰ পান কাৰ্ড বন্ধ হৈ যাব 31 মাৰ্চ অন্তিমটো তাৰিখ মনত ৰাখিব যদি কৰা নাই তেন্তে এতিয়াই লিংক কৰক আপোনাৰ আধাৰ কাৰ্ডখন পান কাৰ্ডৰ লগত কাৰণ 31 মাৰ্চৰ পিছত আপোনাৰ পান কাৰ্ড বন্ধ হৈ যাব আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা ভয়ংকৰ খবৰ কৰোনাৰ তৃতীয় লহৰত পূৰ্বতকৈ দুগুণ হ'ব পাৰে আক্ৰান্ত এই সতৰ্কবাণী কেন্দ্ৰৰ এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ কৰোনাৰ অমিক্ৰন ভেৰিয়েণ্টক লৈ বিশ্বজুৰি প্ৰকাশ হোৱা সতৰ্কবাণীৰ মাজতে এতিয়া কেন্দ্ৰীয় চৰকাৰেও জাৰি কৰিছে সতৰ্কবাণী কোৱা হৈছে যে এতিয়া যদিও অমিক্ৰনত আক্ৰান্ত কেৱল 5-10% ৰোগীক হাস্পতালত ভৰ্তি কৰাৰ প্ৰয়োজন হৈছে কিন্তু এই চিন্তাৰ কাৰণ হৈ পৰিব পাৰে ডেল্টা ভেৰিয়েণ্টৰ ফলত অহা দ্বিতীয় লহৰৰ তুলনাত তৃতীয়টো লহৰত উচ্চ সীমা পোৱালৈ হাস্পতালত ভৰ্তি ৰোগীৰ সংখ্যা দুগুণ হ'ব পাৰে।